আকো ঘটিব নেকি নাও দুর্ঘটনা কিয় কইছো এই কথা সাউ এই দৃশ্যটো এটা দুর্ঘটনার পাবি যে চলিছে প্রস্তুতি এটা ভয়ঙ্কর দৃশ্য লুইটর বুকুয়েদি এক বিপদ সংকুল যাত্রা মৃত যন্ত্রচালিত নাৱেৰে পাৰাপাৰ শ যাত্রী প্রায় 7 শতাধিক যাত্রী বয় বস্তু ছাগলী বাহন সকলো উঠোৱা হৈছে নাওখনত দৃশ্যটোৱে হয়তো বুকু কপাই তুলিছে আপোনাৰ নিমাতীঘাটৰ শিহৰণকাৰী নাও দুৰ্ঘটনাৰ সেই স্মৃতি হয়তো বহুতৰ মনৰ পৰা এতিয়াও আঁতৰা নাই কিন্তু তাৰ পাছতো এতিয়াও ৰাজ্যত অব্যাহত আছে এনে ধৰণৰ লুইটৰ বুকুত বিপদ সংকুল যাত্ৰা চাও কিদৰে পান জপা দি জাপিছে যাত্ৰীক কণ কণ শিশু বয়োজ্যেষ্ঠ লোকক কিদৰে ঠেলা খেচা কৰি উঠোৱা হৈছে অত্যাধিক ভাড়া সংগ্ৰহ কৰি এনেদৰে নিত লেচি আৰু নাও চালকে অব্যাহত ৰাখিছে এই বিপদ সংকুল যাত্ৰা মেডাৰটাৰী নিমাতী নাও দুৰ্ঘটনাৰ পিছতো শিক্ষা দললে চৰকাৰী নীতি নিৰ্দেশনাত অংকুস্থ প্ৰদৰ্শন এয়া ধুবুৰীৰ পৰা 7 শিঙিমাৰীৰ কুকুৰাডাঙা পাৰ্কঘাট এই পাৰ্কঘাটেৰে নিতৌ অহা যোৱা কৰে যন্ত্ৰচালিত নাও মেৰাইন ইঞ্জিন চালিত নাও চলিব বুলি চৰকাৰে যি নিৰ্দেশনা প্ৰেৰণ কৰিছিল সেই নীতি নিৰ্দেশনা একাংশই উলংঘা কৰি আহিছে যাত্ৰীসকলক সুৰক্ষা দিবলৈ এই নাওখনত নাই কোনো লাইফ জেকেটৰ ব্যৱস্থা লেচি নাওৰ গৰাকী চালকৰ মইমতালি আৰু এনে কৰ্মকাণ্ডই ক্ষোভিত কৰিছে এতিয়া যাত্ৰীসকলক লাইফ জেকেটও নাই লাইফ জেকেট কত আছে নাই বহুত ভয় লাগিছে ইমান বতৰ বেয়া বতৰ বিজ্ঞানও কৈ আছে বতৰ বেয়া হ'ব বতৰ বেয়া হ'ব তথাপি লঞ্চ কৰ্তৃপক্ষই নিজৰ মানে হাতটোৰ কাৰণে ইমান 500-700 মানুহক মানে এটা লঞ্চত আৰু মাল ইমান লৈ গৈছে বহাৰতো জাগা নাইয়ে কোনো ঠাইয়ে নাই অভাৰলোড মানে থিয় হোৱাৰো জাগা নাই মানে মাল মাত্ৰতো আছে ছাগলী আছে কম 200 মান আৰু মাছৰ কাৰণে আছে বুজি 50টা মান এনেকৈ চলিলে আগন্তুক দিনতো যে এটা ডাঙৰ দুৰ্ঘটনা হ'ব এইটো তাৰ আমি অনুমান কৰিব পাৰোঁ এয়া মাথো এক উদাহৰণহে ৰাজ্যৰ বহু পাৰ্কঘাটত এতিয়াও একাংশ লেচি তথা চালকে কেইটামান ভাড়াৰ বাবে চৰকাৰী নিয়ম উলংঘা কৰি এনেদৰে লুইটৰ বুকুত অব্যাহত ৰাখিছে এই বিপদ সংকুল যাত্ৰা কিন্তু এনেসমূহ দৃশ্য দেখাৰ পিছতো কেতিয়া সাৰ পাব চৰকাৰৰ বৰবৰীয়াসকল আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ উদাসীনতাৰ বাবেই এনে যাত্ৰা অব্যাহত ৰখাৰ অভিযোগ উত্থাপন কৰিছে সচেতন মহলে 7 শিঙিমাৰীৰ পৰা শ্বহীদুৰ ৰহমান মণ্ডল দ্য নিউজ প্লাছ জুবিনাবো।